ওকে, তো আজি আমাৰ ব্লগটো আৰম্ভণি ইমান ভালকে নহয়। মানে আমাৰ পেটলা যোৱাকালিৰ পৰা একো খোৱা নাই, যোৱাকালি ৰাতিপুৱা ভাত পানী খোৱা নাই, মন মাৰি শুই থাকে খালি। তো ডক্টৰ মাতিছোঁ আমি, কি বা হৈছে ইয়াৰ চাওকচোন, এনেকৈ মন চন মাৰি শুই আছে, ধূপ চুপচা বাৰু কি বা হৈছে। মোৰো মনটো বেয়া লাগি আছে ৰাতিপুৱাৰ পৰা, সেইকাৰণে ঘৰখনত অনা টাইম হাঁহি ফূৰ্তি ধেমালি কৰি থকা সদস্য, মানে সদস্যৰ নিচিনাই যেতিয়া পৰি যায় কেনেকুৱা লাগে মানে ক'ব নোৱাৰো। যোৱাকালিৰ পৰা কিমান খোৱাব চেষ্টা কৰিছোঁ, একো খোৱা নাই, ভাত পানী পানী দিয়াই আছে, একো খোৱা নাই। জ্বৰ উঠা বুলি ভাবিছিলোঁ, ডক্টৰে চাই গ'ল জ্বৰো তাৰ উঠা নাই, ভিটামিনৰ ঔষধ দিছে কিবা দিছে, সেয়াই আৰু। এতিয়া আৰু চাওকচোন দাঁতৰ অৱস্থা, চবটো ঠিকে আছে। ঐ বাপৰে বাপৰে, মনটো হৈছে মন। পুৰণা গাড়ীখন, পুৰণা স্কুটিখন আমাৰ পাপাৰ, তো এইখন স্কুটি এতিয়া একেবাৰে নচলাই, চব চকা টকা জাম হৈ গৈছে। ইয়াৰ চাওক, তো এইখন এনেকৈ আমি পেটলা থকাৰ কাৰণে বনাইছিলোঁ আৰু, তো এতিয়া এনেকৈ পৰি আছে আৰু, এইখন উপায় নাই। জিংক ইয়াৰ অৱস্থা দেখা পালে মোৰ বেয়া লাগিব বন্ধু, কি হিয়াই। তো আজি এতিয়া আজি হৈছে 17 তাৰিখ, 17 আগষ্ট, আৰু আজি মোৰ ভেকচিন লোৱা ডেট আছে। আজি দোকান চোকান যোৱা নাই, ৰাতি অলপ ঠাণ্ডা পৰিছিল, গাত অলপ বেয়া লাগিছে, লগতে কুকুৰটোৰো গা বেয়া, গতিকে তাৰ বাহানাৰ ওপৰত বাহানা, তো আজি দোকান কেনচেল। তো এতিয়া ভেকচিন দি আছে আমাৰ স্কুলত, আৰু আজি 17 আগষ্ট, আজি মোৰ ভেকচিন লোৱাৰ ফাৰ্ষ্ট ডেট আছে, মানে ছেকেণ্ডটো ভেকচিন লোৱাৰ ফাৰ্ষ্ট ডেট। তো আমি এতিয়া ছেকেণ্ড ড'জটো ল'ব যাই আছোঁ, চাওঁ কি হয় পাওঁ নে নাই। বেজী পোৱা নোপোৱাটো পিছত হ'ব, কিন্তু আজি এটা আবেলি ঢগৰাখানা আছে, সিহঁতৰ ঘৰত আজি মনসা পূজা আছে, মানে আজি মনসা পূজা, তো এইটো লাডেনহঁতৰ ঘৰ, আৰু সিহঁতৰ ঘৰত আজি আহিম আবেলি মনসা পূজা খাব। তাৰ আগতে আমি বেজীটো লৈ হ'বলগীয়া, মনটো আৰু মই বেজী ল'ব যাই আছোঁ, কোভিডশ্বিল্ড 2, পলক বেজীটো লৈ হ'ব পটাপট। এই ৰব ৰব ৰব, মনসা মাৰ নাম লৈ যাব, ওলাওঁতে সাপ দেখা পালোঁ, ইয়াতে আছে এডাল সাপ, বিষাক্ত সাপ। বন্ধু বন্ধু শুমি যায় না কচুৱানিখিনিত, এই যে সাপ আছে, আৰু এটা পাৰ্টনাৰ পালো, বেজী লোৱা পাৰ্টনাৰ, মানে লগত ইহঁতে বেজি নলয় লগত যাব, তো বলক বলক আৰু, 1 ছে বোলে 2 ছে বোলে 3 বলক। মই মানে আহি আকৌ দোকান খুলিব লগা হ'ল, মানে মাস্ক আনা নাছিলোঁ ঘৰৰ পৰা, পাহৰি গৈছিলোঁ মাস্কখন, তো এইখন মাস্ক লৈ আমি এতিয়া বেজী ল'ব যাম, বলক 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 বলক। মই প্ৰমাণ দিব লগা নাই, তই উস্তাদি মাৰছ কিয়া, মোৰ হাতত আছিল না মনটো মাস্কটো, মনটো মাস্কটো কাৰ হাতত, মোৰ হাতত আছিল, টানি টানি চানি লৈছে, ভিডিঅ'ত প্ৰুফ আছে, বনাই দিব নালাগে, 10 টকা দিব লাগে, বনাই দিব লাগে, বান্ধি আছে তই। তো আজি ইয়াতে হৈ আছে আমাৰ টীকাকৰণ কাৰ্যসূচী, মানে আজি আৰু হৈছে আৰু, আজি ভেকচিন লৈ কি জ্বৰ চৰ উঠে না ঠিক নাই। তো এইখন স্কুলত মই ক্লাছ 8লৈকে পঢ়িছিলোঁ, আৰু এতিয়া সেই চিঙা মানে গাঁঠি দিয়া মাস্ক মুখত মাৰি যাই আছোঁ বেজী ল'ব, কি ক'ব আৰু। লগৰ ছোৱালী সেনে হ'লে আপোনালোকে জানে, নতুনকৈ ক'ব লগা নাই, আপোনালোকৰ চাগে একেই লগৰ, বলক বেজীটো লৈ আহোঁ বলক। অ'কে, হেল্ল' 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 তো ইয়াতে আমাৰ হৈ আছে বেজী, মানে ইয়াতে আমি ফোন নম্বৰটো দিলে, তাৰপিছত ৰেজিষ্টাৰ কৰি, অ' মই মোবাইলটো আনিব পাৰিলোঁ যা, আৰু যাব লাগিব ঘৰত গ'ল চেছ। তো এটা বুদ্ধি বনাইছোঁ, ভণ্টিক মাতি দিছোঁ তললৈকে, মোবাইলটো তাই দি থৈ যাব, আৰু ঘৰত যাব নোৱাৰা এই গৰমত, বাপ ঐ এৰি এৰা থাক, কি বেমাৰী হৈ আছে, একো কৰিব নোৱাৰে, নেহি কৰে কিয়া কৰিলো কি। বেজী লোৱাতকৈ বেছি ভয় লাগে, মানে বেজীটো দিয়াৰ আগ মুহূৰ্তৰ সময়খিনি, চিৰিঞ্জটো ওলাব, ঔষধ ভৰাব, হাত চাত কঁপি থাকে কিবা এটা, মই এনেই বেজী ল'ব ভয় নকৰোঁ, কিন্তু এই মমেণ্টখিনিত মানে মোৰ ফাটে অলপ, হাত চাত কঁপি আছে এতিয়াও মোৰ, মানে তাকে আৰু চাই লওঁ পটাপট লৈ লওঁ। হৈ গ'ল দিয়ক, ফাইনেলি বেজী লৈ ল'লোঁ, ছেকেণ্ড ড'জ কমপ্লিট, এতিয়া আৰু কৰোণা চৰোণা নহয় আমাৰ। এনেই তোলাত কিবা ভিজা ভিজা পানী পানী থাকে, আজি তোলা ডোখৰ শুকান দেখোন, একোৱেই নাই, পাহৰিলা নেকি বাপ, আজি চালা দিনেই বেয়া, চেণ্ডেলো ছিঙিল যা, চেচ। ক'ত যাবি, নিবি নেকি মোক লগত, ক'ত যাবি, আজি আজি গম পাবি দে, আজি ক'ভিড পৰে, মোৰ চিন্তা নাই আৰু, ভাইৰাছ পৰছা নেকি তুমিও, মই সেইদিনা পৰছোঁ, একো নহ'ল, একো নাই, আঠ গৈছে, আৰু ক'ত পৰছা বে,
মুদ্রে কোনোবাই পড়া নাই এদিন ভালকে প্লিজ কি হল সাইকেল এটা বেমার কি বেলেগ কোনো নাই এই ডিসকন তেরা হইছে আর আর এইটো অল তেরা হইছে গিয়ার শিফটটো আগর এটা গিয়ার শিফট নহয় হয় মানে অল প্রবলেম খেলা দেখুৱা মানুহ এই বস্তুটো জানেনে জীৱ জন্তুৰ ওপৰত অত্যাচাৰৰ হাৰিত পৰে মানে এইটো লিগেল নহয় গতিকে তথাপিও যিহেতু দেখাব আহিছে মই আপোনালোকক দেখুৱাত কি আপত্তি আছে গতিকে চাওক এওঁলোকে কি কি কৰে আৰু মোক ভিডিঅ' বনাব বাধা দিয়ে এটাই চাওকচোন কি কি কৰে খাপৰ খেলা भाई जो भी देगा स्नैप बाबा के लिए में ये ऐसे नहीं देंगे ये स्वयं पाजीबान का दुआ देंगे जिसके पैसा पे दुआ लग गया ना उसके घर में परिवार में कभी किसी चीज में कमी नहीं आएगा बेटा फोटो तो बाद में खींचना দক্ষিণা নাক বাবাক লাগে না তন্ত্রক লাগে জানো বাকী নাই এতিয়া কথাটো শুনক ইহঁতে জংলী সাপবোৰ ধৰে দাঁতটো ভাঙি দিয়ে তাৰপিছত এনেকৈ লৈ ফুৰে তো সেই সাপডাল যোনডাল ধৰে ইহঁতে লাহে লাহে বেমাৰ হৈ মৰি যায় গতিকে এই বস্তুটো একদম লিগেল নহয় তথাপিও আপোনালোকক দেখাইছোঁ ইহঁতে কি কি কৰে চাই থাকক কথা আছে দহ টকা माता झुका कर दुआ लगाओ इस तरीके से दुआ लगाओ इस तरीके से दुआ लगाओ जय भोले देख लो आज भी जिनकी पूजा गिनती सकती है और भी कोई देना चाहता है तो दे सकता है लिया लड़का से भी लिया उसका घर में परिवार में कभी किसी चीज में कमी नहीं आएगा बेटा दुख मुसीबत नहीं लगेगा इसको अब बंद कर लो ताकत है लेकिन प्रकृति को दुनिया भूल गया है ইহঁতে বিভিন্ন ধৰণৰ তেল বিভিন্ন ধৰণৰ গছৰ পাত কিবা কিবি বস্তু বিভিন্ন ধৰণৰ বস্তু আপোনালোকক বিকিব চেষ্টা কৰে কিন্তু এই বস্তুবোৰ ভুলতো যাতে নিকিনে কাৰণ কি তেল কি বস্তু কি জংলী ঔষধ আপোনালোকক খুৱাই দিব ঠিক নাই গতিকে এইবোৰৰ পৰা দূৰত থাকিব ৰং চাওক খেলা চাওক মজা লওক খেলা হবে টাইপ কৰক কিন্তু নিকিনিব দেই ভুলতো সঁচাকৈ পস্তাব বেয়াকৈ পস্তাব এতিয়া চাওক কি তেল দেখাব চাওক চাওকচোন চাওক তেল আছে কিবা এটা তেল তেল দেখাব আপোনালোকক এতিয়া किसी पे जोर नहीं है बाबाजियों का है किसी से हमने टिकट का नहीं बोला है जो दे देगा वो भी सही ना देगा वो भी ठीक देगा अपने लिए देगा अपने लिए देगा हमारे लिए नहीं देगा कोई भाई दान करना शरीर का उद्धार है और आज पूजा वाले दिन राड़ा मत एक दुआ लगा सच्चे दिल से सच्ची आत्मा से दुआ लगा दे इनका सच्चे दिल सच्ची आत्मा से भाई और भी कोई है अगर किसी के दर्द है बाबूजी दर्द है कहीं पर তো এইডাল সাপৰ যদি বিষ থাকিল হয় ই এনেকৈ দাঙি দাঙি থাকিব নোৱাৰে সাপডাল ইহঁতে কি কৰে সাপডাল ধৰিয়ে সাপডালৰ দাঁতকেইটা ভাঙি দিয়ে তো তাৰপিছত সাপডালটো মৰি যাবই বাৰু লাহে লাহে শ্ল' মৃত্যু বেয়াকৈ মৰে মানে সাপডাল তাৰপিছত এয়া চব সাপডাল এন্ধাৰ জেগাত ভৰাই দিছে আৰু এন্ধাৰ কাৰণে সাপডাল সোমাই গৈছে এইবোৰ এটা এটা চিম্পল চায়েন্স হয় একো মানে স্পেচিয়েল নহয় ইহঁত আৰু বহুতে আছে এই তেল ঘঁহি পেলাই বা এনেকৈ এই তেল যদি কিনে নহয় খৰ খুজতি হৈ পেলাই বেয়াকৈ যাব মানে কৈছোঁ বেয়াকৈ দোকানী মানুহ আমি অফ চফ নাপাওঁ আৰু যোনদিনা অফ পাওঁ সেইদিনা অলপ এনজয় কৰিব মন যায় আৰু ধৰক আজিতো দোকান চোকান নগ'লোৱে তো এই আমূলটো লৈছোঁ আৰু অলপ নদীৰ পৰা ধুনীয়াকৈ বহু বহি পেলাই খাওঁ আৰু এই যাওঁ আৰু দোকানত সেই আৰু এনজয় জীৱনত বেলেগ কি আছে আৰু তো অলপ সুখ লওঁ বতৰটো বিৰাট ধুনীয়া হৈ আছে বেছি ঠাণ্ডা পাব কিবা বেলেগ পাব একে পেকেজিং বস্তু যত যাবৰ পেলাই আমি খাইছো যদিও ডাষ্টবিনত পেলাই থৈ যাম নে কি ক'লো কিন্তু আমি ডাষ্টবিনত পেলাম।